আমি অভিনন্দন কার্যসূচী আমার সম্পন্ন করা হয়েছে। প্রতি বছরে আমি হাইস্কুল শিক্ষান্ত পরীক্ষার ফলাফলের পিছন এই অনুষ্ঠানটি অনুষ্ঠিত করে আছো আর আজি আমার 23 সংখ্যক এই অভিনন্দন অনুষ্ঠান 85 গৰাকী ছাত্র ছাত্রীক আমি অভিনন্দনের ব্যবস্থা করছো। আজি নিশ্চয়কৈ সন্তুষ্ট, আমার 85 জনের ভিতর 85 জনেই উত্তীর্ণ হয়েছে, অর্থাৎ শতকরা উত্তীর্ণর হার 100%। আর মাত্র 3 নম্বর কারণে আমার এবার স্থান প্রাপ্তরপা আমার ছাত্রী এগারী বঞ্চিত হয়েছে। তথাপিও আমি তখেতর উত্তীর্ণ হার সেই হারক আমি সন্তুষ্ট। হয়, আমার একাদশ শ্রেণীর এই বর্ষ যেহেতু আরম্ভ হয়েছে, তাৰে আমাৰ দুগৰাকী ছাত্ৰ আমি বিনামূলীয়াকৈ পঢ়োৱাৰ ব্যৱস্থা কৰিছোঁ। ছাত্ৰী পল্লৱী ধৰ আৰু ছাত্ৰ তকৰণ দাসক বিনামূলীয়াকৈ ইয়াত পঢ়াৰ সুবিধা কৰা হ'ব। নমস্কাৰ, শিশু বিদ্যাপীঠ উচ্চতৰ মাধ্যমিক বিদ্যালয়, এতিয়া ইয়াৰ নামাকৰণ হৈছে শিশু দেৱী ছেকেণ্ডেৰী এডুকেশ্যন স্কুল। এই বিদ্যালয়খনে ইতিমধ্যে 32টা বছৰ পাৰ কৰি 33 বছৰ ভৰি দিছে। আৰু আমাৰ অতি গৌৰৱৰ কথা যে 2003 চনৰ পৰা একেৰাহে 100% আমাৰ উচ্চ মাধ্যমিক শিক্ষান্ত পৰীক্ষাত ৰিজাল্ট পাইছোঁ আমি, আৰু এইটো লৈ আমি গৌৰৱ অনুভৱ কৰিছোঁ। আৰু আজি আপোনালোকে জানিবলৈ পাই সুখী হ'ব যে আজিৰ তাৰিখত আমি আমাৰ এই শিশু বিদ্যাপীঠ ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলত একাদশ শ্ৰেণীৰ পাঠ্যক্ৰম আমি আৰম্ভ কৰিব বিচাৰিছোঁ। বিজ্ঞান আৰু কলা এই দুয়োটা শাখাতে আমি আৰম্ভ কৰিব বিচাৰিছোঁ। ইয়াত ইতিমধ্যে এডমিশ্যন হৈছে আৰু আশা কৰিছোঁ আৰু অনাগত সময়ত ছাত্ৰ ছাত্ৰীয়ে ইয়াত নামভৰ্তি কৰিব। আৰু উপযুক্ত শিক্ষকৰে অভিজ্ঞতাপূৰ্ণ শিক্ষক আমি নিযুক্তি দিছোঁ,
সেইধৰণে আমাৰ বিদ্যালয়ৰ অধিক দিশত বিদ্যায়নী দিশত আগবাঢ়ি যোৱাৰ আমি এটা মানা কৰিছোঁ আৰু সকলোৰে আমি ইয়াত সহায় সহযোগ কামনা কৰিছোঁ। আৰু আজি এই অভিনন্দন অনুষ্ঠানটোত এটা বিশেষভাৱে উল্লেখনীয় দিশ হ'ল যে আমি আমাৰ এগৰাকী দুগৰাকী বিশেষকৈ এগৰাকী বিশিষ্ট শিক্ষাবিদ প্ৰয়াত ৰেভানচন্দ্ৰ নাথদেৱৰ সোঁৱৰণত স্মৃতি ন্যাস আছে। তেখেতৰ 1,00,000 টকা এই বিদ্যালয়লৈ আগবঢ়াইছিলে। সেই বিদ্যালয়লৈ আগবঢ়োৱা টকাটোৰে যিটো বছৰি সুত হয় সেই সুতৰে কলিয়াবৰ মহকুমাৰ ভিত্তিত হাইস্কুল শিক্ষান্ত পৰীক্ষাত আটাইতকৈ বেছি নম্বৰ পোৱা যোগ্য শিক্ষাৰ্থীসকলক আমি পুৰস্কৃত কৰোঁ নগদ ধনেৰে আৰু মানপত্ৰৰে। তাৰ লগে লগে সুস্মিতা আমাৰ ভূঞা এগৰাকী ভাল উদীয়মান শিক্ষাৰ্থী আছিলে, তেওঁ অকালতে ইহ সংসাৰ ত্যাগ কৰিলে। তেওঁৰ নামত তেওঁৰ মাতৃয়ে এটা বঁটা প্ৰদান কৰিছে 1,00,000 টকাৰ। সেই 1,00,000 টকাৰ সেই বঁটাৰ যি সুত বছৰি পোৱা যায় সেই সুতেৰেই আমি আন এগৰাকী তেনেকুৱা দক্ষতাসম্পন্ন শিক্ষাৰ্থীক আমি এই বঁটা প্ৰদান কৰোঁ প্ৰতি বছৰে। এইধৰণে আমাৰ বিদ্যালয়খনে এটা গৌৰৱোজ্জ্বল 35 বছৰ অতিক্ৰম কৰিবলৈ সক্ষম হৈছে। আমি সদাশয় সুধী সমাজ আৰু বৌদ্ধিক সমাজ আৰু চিন্তাশীল নাগৰিকৰ পৰা সুপৰামৰ্শ সকলো সময়তে আমি কামনা কৰিছোঁ। এখন গাড়ীৰ প্ৰয়োজন, চাৰিচকীয়া বাহন এখন লোৱাৰ নিশ্চয়কৈ মন। যদি আপোনাৰ বাজেট কম তেন্তে আপোনাৰ কাষত আছে অন্য এক অপশ্যন, আপোনাৰ কাষত আছে ব্যৱহৃত কাৰৰ ডিলাৰ। মটৰ্ছ, য'ত থাকিব উন্নত মানৰ লগতে আপুনি মনে বিচৰা গাড়ীখন, য'ত থাকিব চেল, পাৰ্চেজ, ৰিফাইনেন্স, এক্সেঞ্জ, ইঞ্চুৰেঞ্চকে আদি কৰি সকলোখিনি সুবিধা। গতিকে দেৰি কিহৰ, আজিয়ে ভিজিট কৰক ইউডি মটৰ্ছত। ঠিকনা বৰবাৰী VIP ৰোড 6 মাইল গুৱাহাটী, পিনক'ড 7810036, যোগাযোগ নম্বৰ 9854128338 অথবা 8638116781 অথবা 7002713594।